মোদীর মতেই মত নহয়, নিজৰ কাম কৰক মোদীয়ে। হাৰিয়ানাৰ জয়েও মোদীৰ প্ৰতি খং কমাব পৰা নাই আৰ এছ এছৰ। 2024 চনৰ জুলাইতেই বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ কাৰ্যকালৰ অন্ত পৰিছিল। লোকসভাৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি এই কাৰ্যকাল দুমাহ বঢ়াই দিয়া হৈছিল। বৰ্তমান তেওঁৰ বৰ্ধিত কাৰ্যকালৰো অন্ত পৰিছে, সেয়ে বিজেপি আৰু আৰ এছ এছৰ শিবিৰত হাহাকাৰ লাগিছে। সমান্তৰালভাৱে সভাপতি নিৰ্বাচনৰ ক্ষেত্ৰত ইমান দিনে দি অহা হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ অজুহাতৰ অন্ত পৰিছে। এইবাৰ আছে মহাৰাষ্ট্ৰৰ নিৰ্বাচন। তাৰ আগতেই বিজেপিৰ নতুন সভাপতিৰ নাম ঘোষণা কৰিব লাগিব। আৰ এছ এছৰ তালিকাত আছে সঞ্জয় বিনায়ক যোশী আৰু ৰাজস্থানৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজে সিন্ধিয়া। কিন্তু প্ৰধানমন্ত্ৰী মোদীৰ সঞ্জয় বিনায়ক যোশীক লৈহে আছে দুৰ্ঘোৰ আপত্তি। আনহাতে বসুন্ধৰা ৰাজেক লৈ আপত্তি আছে যদিও সেই আপত্তি সঞ্জয় যোশীতকৈ কম। প্ৰধানমন্ত্ৰী মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ তৰফৰ পৰা মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ নাম পুনৰ প্ৰক্ষেপ কৰা হৈছিল। হাৰিয়ানাৰ নিৰ্বাচনী ফলাফলত উৎসাহিত হৈ প্ৰধানমন্ত্ৰীয়ে শিৱৰাজ সিং চৌহানৰ নাম পুনৰ প্ৰক্ষেপ কৰিছিল। কিন্তু আৰ এছ এছৰ তৰফৰ পৰা মোদীক স্পষ্ট কৰি দিয়া হ'ল যে তেওঁ প্ৰধানমন্ত্ৰীৰ দায়িত্ব পালন কৰক, তেওঁ দলৰ দায়িত্বৰ কথা ভাবিব নালাগে। অৱশ্যে আৰ এছ এছৰ তৰফৰ পৰা এই কথা আওপকীয়াকৈ বুজাই দিয়া হৈছে মোদী শ্বাহজ্যোতিক। 2014 চনত মোদী মেজিকেৰে দেশত বিজেপিয়ে আৰম্ভ কৰিছিল শাসন। মোদীৰ অশ্বমেধৰ ঘোঁৰাই 2014 চনৰ পৰা অবিৰতভাৱে জয়যাত্ৰা আৰম্ভ কৰিছিল। সেই সময়ত সমগ্ৰ বিজেপিৰ নেতাকৰ্মী প্ৰধানমন্ত্ৰী মোদীৰ কথাত উঠা বহা কৰিছিল। কিন্তু সময় সলনি হ'ল। 2024 চনত দেশত মোদী মেজিক শেষ হ'ল, সেয়ে বিজেপিৰ আসন হ্ৰাস পালে 240খনলৈ। কৰ্ণাটকৰ নিৰ্বাচনত বিজেপি পৰাজিত হোৱাৰ পিছতেই আৰ এছ এছে মোদীৰ নাম উল্লেখ নকৰাকৈ এগৰাকী বিশেষ ব্যক্তিৰ নামত ভোট নিবিচাৰিবলৈ আহ্বান জনাইছিল। তাৰ পিছতো কিন্তু মোদীয়ে নিজেই গেৰাণ্টি দি ভোট বিচাৰিছিল প্ৰতিটো নিৰ্বাচনতে। অৱশ্যে হাৰিয়ানাত তেওঁ গেৰাণ্টি দিয়া নাছিল। লোকসভাৰ নিৰ্বাচনৰ আগত মোদী শ্বাহজ্যোতিৰ অহংকাৰ ইমানেই বাঢ়িছিল যে সভাপতি জে পি নাড্ডাৰ হতুৱাই আৰ এছ এছৰ সহায় নহ'লেও বিজেপিৰ নিজাববীয়াকৈ নিৰ্বাচন জয়ী হোৱাৰ সামৰ্থ্য থকা বুলি মন্তব্য কৰিছিল। হাৰিয়ানাৰ নিৰ্বাচনী ফলাফলে প্ৰধানমন্ত্ৰী মোদীৰ অৱনমিত হোৱা ভাৱমূৰ্তি কিছু পৰিমাণে উন্নত কৰিছে যদিও ৰাজ্যখনৰ ফলাফলত মোদীৰ বিশেষ অৱদান আছে বুলি মানি নলয় গৰিষ্ঠ সংখ্যক নেতাই। সেয়ে হাৰিয়ানাৰ ফলাফলৰ পিছত বিজেপি সভাপতিৰ ক্ষেত্ৰত মোদীৰ পৰামৰ্শ আৰ এছ এছে বিবেচনা কৰিব বুলি ভাবিছিল যদিও মোদীৰ পৰামৰ্শ নস্যাত কৰিছে আৰ এছ এছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।